হেল্ল' বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মই আকৌ এবাৰ স্বাগতম জনাইছোঁ মোৰ এই ইউটিউব চেনেললৈ। বন্ধু বান্ধৱীসকল, এটা খুবেই দুখজনক ঘটনা আমাৰ যোৱা ঊনৈছ তাৰিখে আমাৰ ঘটি গৈছে আমাৰ পাঞ্জাৱৰ অমৃতসৰত। তো যিখিনি সময়ত আমাৰ ভাৰতবৰ্ষৰ সকলো মানুহে আমাৰ ৰাৱণ দহনৰ অনুষ্ঠান চাই সময়খিনি অতিবাহিত কৰি আহিছিল সুখেৰে, সেইখিনি টাইমতে আমাৰ পাঞ্জাৱৰ অমৃতসৰত এই ৰাৱণ দহন অনুষ্ঠান চলি থাকোঁতে এখন ট্ৰেইনেই কাল হৈ পৰিল। এখন ট্ৰেইনৰ বাবে বহু ডাঙৰ দুৰ্ঘটনা সংঘটিত হৈছে। তো মই আজি আপোনালোকক ভিডিঅ'টোৰ জৰিয়তে এটা কথা ক'ব বিচাৰিম যে আমাৰ এই ঘটনাটো ঘটি যোৱাৰ পিছত বিভিন্নজনক দোষ দিব ধৰিছে। অৰ্থাৎ যেনেকৈ বিভিন্ন লোকে ক'ব ধৰিছে যে সেই ট্ৰেইন ড্ৰাইভাৰজনৰ দোষ, অৰ্থাৎ পাইলটজনৰ দোষ, কোনোবাই কয় হয়তো এইটো এই ট্ৰেইন কৰ্মচাৰীৰ দোষ, এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ মানে বিভিন্ন ধৰণৰ আঙুলি উঠিছে আৰু এই ক্ষেত্ৰত। তো আজি মই আপোনালোকক ইয়াৰ কিছুমান এনেকুৱা মই আপোনালোকক পইণ্ট ক'ম। এই পইণ্টখিনি আপোনালোকে মোৰ ভিডিঅ'টো চোৱাৰ পিছত আপোনালোকে নিজে গম পাব যে এই এই দুৰ্ঘটনাটোৰ একচুৱেল মেইন কাৰ কোনো দায়ী একচুৱেল আপোনালোকে নিজে উপলব্ধি কৰিবলৈ পাব। আৰু তাৰ আগতে মই আপোনালোক এটা কথা কওঁ যে মই কিন্তু ইয়াত কাৰো বিষয়ে আলোচনা কৰিবলৈ বা কাৰো বিষয়ে সমালোচনা কৰিবলৈ অহা নাই। মই জাষ্ট সত্য কথাটো ক'ম, কিবা কি জাষ্ট কেইটামান পইণ্ট দি আপোনালোকে নিজে বিচাৰ কৰিব পাৰে যে নিজে বিচাৰ কৰিব পাৰিব যে কোন দোষী এই ঘটনাৰ প্ৰকৃত। তো আপোনালোকে ভিডিঅ'টো শেষলৈ চাওক, প্ৰথমে ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, সেইদিনাখনে দিন আছিল 19 তাৰিখে। মই ইতিমধ্যে আপোনালোকক ক'লোৱে আৰু সেইদিনাখনে সমগ্ৰ ভাৰতবৰ্ষই ৰাৱণ দহন অনুষ্ঠান চাই সুখেৰে সময় অতিবাহিত কৰি আছিল। তো সেইখিনি সময়তে আমাৰ ভাৰতবৰ্ষৰে পাঞ্জাৱৰ অমৃতসৰত এটা খুবেই ডাঙৰ দুৰ্ঘটনা সংঘটিত হৈছিল। সেই দুৰ্ঘটনাত প্ৰায় 60-61 মানুহে প্ৰাণ হেৰুৱাব লগা হৈছিল আৰু প্ৰায় 150ৰো বেছি মানুহে অৰ্থাৎ ইনজিয়ৰ্ড হৈছিল। তো সেইখিনি সময় আছিল গধূলি সময়, খুবেই মানে গধূলি আৰু যাই এন্ধাৰ হৈছিলে আৰু এন্ধাৰ নামি আহিছিল আকাশৰ পৰা। তো পাঞ্জাৱৰ মই ঠাইখিনিৰ নামটো পাহৰি গ'লোঁ, পাঞ্জাৱৰ অমৃতসৰত এখন ৰেল লাইনৰ ওচৰতে এখন মুকলি পথাৰ আছে। সেই পথাৰতে প্ৰত্যেক বছৰে ৰাৱণ দহন অনুষ্ঠান পালন কৰি অহা হৈছে তাতে। সেইবেলিও ৰাৱণ দহন অনুষ্ঠান তাতে আয়োজন কৰিছিল আৰু কাষতে সেই পথাৰখনৰ কাষতে মুকলি পথাৰখনৰ কাষতে এটা 6-7 ফুট দীঘলৰ 6-7 ফুট ওখ ৱাল এখন দিয়া আছিল, অৰ্থাৎ প্ৰাচীৰ এখন দিয়া আছিল। আৰু তাৰ কাষেৰে আছিল ৰেল লাইন অৰ্থাৎ ৰেলৱে ট্ৰেকছ, আৰু দুটা ৰেলৱে ট্ৰেকছ আছিল, এটা আছিল আপ আৰু এটা আছিল ডাউন, অৰ্থাৎ এটাৰে ট্ৰেইন যাব আৰু এটাৰে ট্ৰেইন আহিব। তো আন্ধাৰ হৈছিল, ৰাৱণৰ গাত জুই লগোৱা হৈছিল। তো ৰাৱণ দহন অনুষ্ঠান চাই বিভিন্ন মানুহে বহু সুখ আছে, বহুতো বিভিন্ন বয়োজ্যেষ্ঠ মানুহ, বাচ্চা, ল'ৰা ছোৱালী, বহুখিনি লোক আৰু তাত অনুষ্ঠান চাবলৈ আহিছিল, আহে প্ৰত্যেক বছৰে আহে। কিন্তু যিটো দুৰ্ঘটনা ঘটি গ'ল, সেই ৰাৱণ দহন অনুষ্ঠান চলি থাকোঁতে তাৰ আগে আগে এটা ট্ৰেইন গৈছে তাতে আমাৰ অমৃতসৰ টু হাওৰা অমৃতসৰ এক্সপ্ৰেছ ট্ৰেইনখন গুচি গৈছে, সুকলমে গুচি গ'ল ট্ৰেইনখন। ট্ৰেইনখনে কোনো মানুহৰ ক্ষতি নকৰিলে, সেইখন ট্ৰেইন গুচি গ'ল। তাৰ অলপ পিছতে ৰাৱণক দহন কৰা হ'ল। তাৰ ফলত যথেষ্ট সংখ্যক ভিৰ ৰেললাইন, কাৰণ ৰেললাইনটো যিহেতু ওখ আছিল তাতে বহুসংখ্যক মানুহে উঠি ৰেললাইনৰ পৰা ভালকৈ স্পষ্টকৈ দেখা পাব বুলি ৰেললাইনৰ ওপৰত উঠিছিল। উঠোঁতে কাৰণ তলত চাপৰ আৰু ওখ ৱালটোৰ কাৰণে বহুতে দেখা নাপায়, কাৰণে ৰেললাইন যিহেতু ওখ ঠাইত নিৰ্মিত কৰা হয়, তাৰ বাবে ৰেললাইনত উঠি ৰাৱণ দহন অনুষ্ঠানটো ভালকৈ প্ৰত্যক্ষ কৰিব পাব বুলি তাত উঠিছিল। উঠি তেওঁলোকে ৰাৱণ দহন অনুষ্ঠান চাই আছিল। সুকলমে এখন ট্ৰেইন গুচি গ'ল, হাওৰা অমৃতসৰ এক্সপ্ৰেছ ট্ৰেইনখন গুচি গ'ল। তাৰপিছত এই গধূলি আন্ধাৰ হৈ আহিছিল। আন্ধাৰ হৈ হোৱাৰ সময়ত অমৃতসৰ টু জালন্ধৰ DEMU অৰ্থাৎ ডিজেল ইঞ্জিন মাল্টিপল ইউনিট এখন এইটো ট্ৰেইনটোৰ বেলেগ টাইপৰ ট্ৰেইন আপোনালোকক মই ভিডিঅ' বনাই ক'ম পিছত। সেই এনেকুৱা ট্ৰেইন DEMU টাইপৰ ট্ৰেইন এখন আহি আছিল আমাৰ অমৃতসৰৰ পৰা জলন্ধৰ অভিমুখী হৈ। তাৰপিছত আন্ধাৰ নামি আহিছিল আৰু আপোনালোকে সকলোৱে জানে যে দিনত বা লক' পাইলটে অৰ্থাৎ পাইলটে কেবিনৰ পৰা কিবা অলপ দূৰলৈ দেখা পায়, কিন্তু ৰাতি এই অন্ধকাৰত আমাৰ ইঞ্জিনৰ হেডলাইটটো যিমান দূৰলৈ ফ'কাছ পেলাব পাৰে তালৈহে দেখা পাব লক' পাইলটে, কাৰণ তাৰ আগত একো অন্ধকাৰ একো দেখা নাপায়।
আৰু আমি সকলোৱে জানো যে ট্ৰেইনৰ লাইটটো বেছি দূৰলৈ নাযায় ফ'কাছ, কিছু আৰু 400-500 মিটাৰ দূৰ যাব এনেকুৱা। তো ইফালৰ পৰা আহি আছিল, তাতে হয় ৰেল, ইফালে ৰেল লাইনৰ ওপৰত বিভিন্ন মানুহে ৰাৱণ দহন অনুষ্ঠান চাই আছিল। তো যেতিয়া আহি ভিৰৰ ওচৰত পালে ট্ৰেইনখন, তেতিয়া ট্ৰেইনৰ তেতিয়া সেই যেতিয়া সেই ট্ৰেইনৰ লাইটৰ ফ'কাছে ভিৰৰ ওপৰত পৰিল, তেতিয়া পাইলটজনে দেখা পালে, দেখা পাই পাইলটজনে হৰ্ণ বজাবলৈ ধৰিলে। হৰ্ণ বজাব এইখিনি কথা সেই সেইজন পাইলটে লিখিত পুলিচ ষ্টেচনত গৈ পুলিচক FIR লিখোঁতে তেওঁ লিখিতভাৱে প্ৰতিবেদন দাখিল কৰিছিল। এইখিনি কথা মই এইখিনি কথা আপোনালোকক কৈ আছোঁ। পাইলটে কৈছিল যে মই দেখা পালোঁ ভিৰ তাত জমা হৈ আছে, ভিৰ জমা হৈ থকা দেখা পাই তাত মই বিভিন্ন ধৰণে হৰ্ণ বজাবলৈ আৰম্ভ কৰিলোঁ। হৰ্ণ বজাত আৰম্ভ কৰোঁতে মই ইমাৰ্জেঞ্চি ব্ৰেক এপ্লাই কৰি দিলোঁ, কিন্তু তাত ইমান বেছি দূৰত্ব নাছিল আৰু ইমাৰ্জেঞ্চি ব্ৰেকতো কাৰণ আৰু ট্ৰেইনখন আহি আছিল খুব বেছি, ট্ৰেইনখন আহি আছিল 91 কিলোমিটাৰ পাৰ আৱাৰ প্ৰতি ঘণ্টা বেগেৰে ট্ৰেইনখন আহি আছিল। যিহেতু আমাৰ পাইলটক সকলো গ্ৰীণ ছিগনেল পাইছে পাইলটে, তো পাইলটে ভাবিছে সমগ্ৰ ৰাস্তা ক্লিয়াৰ আছে, মই একদম ফুল স্পীডেৰে ইয়াৰে পাৰ হৈ যাম। এইটো পাইলটৰ কোনো দোষ নাই, পাইলটে ভাবিব কাৰণ ছিগনেল ফুল গ্ৰীণ পাইছে। তো স্পীড আছিল 91 কিলো KMPH। তো যেতিয়া ভিৰসমূহ দেখিলে ড্ৰাইভাৰে হৰ্ণ বজাবলৈ ধৰিলে আৰু স্পীডটো ৰিডিউচ কৰি দিলে 67 KMPHলৈ, 67 KMPHলৈ ৰিডিউচ কৰি ড্ৰাইভাৰে অ'টো ইমাৰ্জেঞ্চি ব্ৰেক এপ্লাই কৰি দিলে। ইমাৰ্জেঞ্চি ব্ৰেক এপ্লাই কৰি দি যাওঁতে কিন্তু ইমান ইমান দূৰত্ব নাছিল যে ইমাৰ্জেঞ্চি ব্ৰেকে গাড়ীখন ৰখাই পেলাব। যেতিয়া মানুহসমূহ একদম আনন্দত মতলীয়া হয়, কোনো ধৰণৰ হৰ্ণ শুনা নাপায়, যেতিয়া সেই ট্ৰেইনখন আহি মানুহসমূহৰ কাষত আহি মানুহসমূহৰ ওপৰত যেতিয়া ট্ৰেইনখন গুচি গ'ল, তাৰ ট্ৰেইন মানুহসমূহৰ ওপৰেৰে যোৱাৰ পিছত কিছু দূৰত যায় কিনে ট্ৰেইনখন যেতিয়া ৰখিল, সেই ট্ৰেইনখন ৰখাৰ পিছত উত্তপ্ত জনতাই সেই ট্ৰেইনখনত বিভিন্ন শিলা বৰ্ষণ আদি কৰিবলৈ ধৰিলে। তেতিয়া সেই পাইলটজনে একমাত্ৰ সেই ট্ৰেইনত থকা যাত্ৰীসমূহৰ সুৰক্ষাৰ কথা ভাবি সেই ট্ৰেইনখন তাৰ পৰা চলাই নি আগন্তুক ষ্টেচনলৈ লৈ গ'লে। এইখিনি আমাৰ লোক পাইলটে লিখি দিয়া প্ৰতিবেদন অনুসৰি মই আপোনালোকক কৈছোঁ। তেওঁ এনেকৈ লিখিছে প্ৰতিবেদন পুলিচ ৰিপৰ্টত। তো এইখিনিলৈ আপোনালোকে বুজি পালে কিনো ঘটনা ঘটিছিল। তো এতিয়া মই আপোনালোকক ক'ব বিচাৰিছোঁ, তেওঁলোকে যোনে এইটো অৰ্গেনাইজ কৰিছিল সেই ৰাৱণ দহন অনুষ্ঠানটো, তেওঁলোকে প্ৰশাসনৰ পৰা পাৰ্মিশ্যন লৈছে ঠিকেই, কিন্তু তেওঁলোকে তাৰ কাষতে যে ৰেল লাইন আছে অৰ্থাৎ তেওঁলোকে কোনো ৰেল অথৰিটিক জনোৱা নাছিল যে এনেকুৱা ধৰণৰ কিছু অনুষ্ঠান আমি আয়োজন কৰিছোঁ। ৰেল অথৰিটিক যদি তেওঁলোকে জনালে হয়, তেওঁলোকে ৰেল অথৰিটি সেই সময়ত তাতে কোনো ধৰণৰ কোৱেশ্যন ইণ্ডিকেটৰ লগালে হয়, কাৰণ হয়তো তেওঁলোকে সমগ্ৰ ট্ৰেইনসমূহকে কৈ দিলে হয় বা ছিগনেল দিলে হয় যে সেইখিনি তাত একদম আস্তেৰে যাবৰ বাবে, কিন্তু অৰ্গেনাইজাৰে এইখিনি কাম তেওঁলোকে এই কথাখিনি তেওঁলোকে ৰেল অৰ্গেনাইজাৰ ৰেল অথৰিটিক জনোৱা নাছিল। তাৰ ফলত ৰেল অথৰিটিয়ে কোনো গম নাপায় আৰু পাইলটেতো কোনো গমেই নাপায়। পাইলটে ৰাস্তাত কি আছে কোনো গম নাপায়। পাইলটে যি দেখে ছিগনেল অনুসৰি জাষ্ট আৰু গাৰ্ডৰ আদেশ অনুসৰিহে ট্ৰেইনখন চলা লৈ যায়। তো এতিয়া আপোনালোকে নিশ্চয় চাগে বুজিব পাৰিলে যে দোষ এক্সুৱেলেনো কাৰ। আমাৰ বিভিন্ন মানুহসমূহে যে বিভিন্ন লোকক আঙুলিয়াই আছে দোষসমূহ, এইটো পাইলটৰ ভুল, এইটো ৰেল কৰ্তৃপক্ষৰ ভুল, কিন্তু মই নকওঁ আপোনালোকে নিজে বিচাৰ কৰক একচুৱেলি দোষটোনো কাৰ। তো আমি সকলোৱে খুবেই দুঃখিত, সমগ্ৰ ভাৰতবৰ্ষ খুবেই দুঃখিত এই ঘটনাটোক লৈ। তো আমি তেওঁলোকৰ আত্মা যাতে চিৰশান্তি পাওক মৃত লোকসকলৰ, তাৰ বাবে আমি সকলোৱে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ তেওঁলোকলৈ, মোৰ ফালৰ পৰা আমি সকলোৱে। তো আপোনালোকে বিচাৰ কৰি চাওক প্ৰকৃত দোষীনো কোন জিম্মেদাৰ হ'ব এইসমূহ প্ৰাণৰ, কাৰণ আপোনালোকক মই সকলোখিনি কথা খুলি ক'লোৱেই কিনো হৈছিল কি হোৱা নাছিল, তাতে একচুৱেল মেইন কাৰণটো আপোনালোকক মই ক'লোৱেই। তো আপোনালোকে বিচাৰ কৰি চাওক আৰু বিচাৰ কৰি আপোনালোকে তলত কমেণ্ট কৰি কওক যে আপোনালোকে কাক দোষ দিব বিচাৰে, কোনো আচল দায়ী প্ৰকৃত দায়ী। তো এইখিনি কথাই, যদি ভিডিঅ'টো আপোনালোকে ভাল পাইছে প্লিজ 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 লাইক কৰক, শ্বেয়াৰ কৰক আৰু আপোনালোকে কমেণ্ট কৰি কওক, জাজমেণ্টটো দিয়ক, আপোনালোকৰ নিজৰ নিজৰ অপিনিয়নটো দিয়ক। আৰু শেষত মই এটা কথাই কওঁ, আপোনালোকে মোৰ এই ভিডিঅ'টোলৈ কোনো ধৰণৰ সমালোচনা নকৰিব, কাৰণ মই ইয়াত কাৰো কাকো দোষ আঙুলিয়াব অহা নাই, মই কাকো ইয়াত সমালোচনা কৰিবলৈ অহা নাই, জাষ্ট মই অৰিজিনেল কথাখিনিহে আপোনালোকৰ আগত দাঙি ধৰিলোঁ। তো আপোনালোকে বিচাৰ কৰক কাৰণো দোষ।
তো এই ভিডিওটো এখানে সামৰিছোঁ। তো যদি ভিডিওটো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব।